প্ৰেম অন্ধ, প্ৰেম আৰু আমাৰ কানুন অন্ধ বুলি কয়, যেতিয়াই তেতিয়া হৈ যাব বাইদেউ ব্লাইণ্ড। আমাৰ বোলে মইনা আহিছিলে আজি, মোৰ এইবিলাক সাক্ষাৎকাৰ, মই বোলো ৰাম ৰাম এইখন কিনো কৈছ তই, অঁ অঁ এই তাকে আহিছে আৰু এইখন কিনো হাবিখন মাজেৰে আনিছে, ভয়ো অকণ লাগিছে মোৰ ভাগৰ হাবি মাজে এনেকৈ আগৰ পিছে অহা নাই বাৰু এনেকৈ দেই, তাকে ভয়ো অকণ খাইছোঁ মই, অঁ তাকে আমাৰ দাদাও আছে আৰু সিও আহিছে দেই, আহক কোৱা আপুনি কে লাজ একে কেমেৰা আগত লাগলে মধ্যখনটো অহ নমস্কাৰ বহিছে আৰু কিনো কৈছে বোলো দেই, মইনানো কিখন কৰিবলৈ ওলাইছে নমস্কাৰ দৰ্শকসকল, মই আছোঁ বিশেষকৈ আজি বেলেগ নহয়, চিনি পাইছে এয়া গোটেই অসমৰ ৰাইজক হাঁহি হঁহুৱাই আৰু নিজেও হাঁহি ভাল পায় আৰু আনকো হঁহুৱাই ভাল পায়, এইজনেই ল'ৰাটো মানে কি বুলি কয় ঘটক বুলিও কয় কেতিয়াবা, আৰু চেনেল নাম কি আছিলে আপোনাৰ দাদা? লোকেশ। বিশেষকৈ আপোনালোকক প্ৰথমতে মই পাৰ্চনেল কুৱেশ্যন কাৰণে সোধো হে ষ্টাৰ্ট কৰিছোঁ, আপোনাৰ অৰিজিনেল নামটো কৰিব। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজীৱ দুৱৰী বুলি কয় নে এনেই ৰাইজে? আৰু আপোনাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি শইকীয়া। অঁ, এই ৰাজীৱ দুৱৰী কি কৰে? মই এনেই পেটাত এই সৰুৱা কাম এটা কৰোঁ আৰু লক্ষীমপুৰতে এইদিন। অঁ ঠিক আছে, আপুনি ভিডিঅ' অভিনয় কৰে, অভিনয়ৰ বাহিৰে আপোনাৰ প্ৰথমৰপৰা ষ্টাৰ্ট কৰিছোঁ, আপোনাৰ শিক্ষা জীৱনৰ পৰা ষ্টাৰ্ট কৰিছোঁ, আপুনি ক'ৰ ক'ৰ পৰা শিক্ষা গ্ৰহণ কৰিছিলে? এই মোৰ মানে পঢ়া লাইফটো মানে বহুত এই এই কিবা ধৰণৰ মানে এই এল পি স্কুল ক'ৰবাত পঢ়িলোঁ, তাৰপিছত আকৌ হাই স্কুল দুই তিনিখনত বগালোঁ, কলেজ দুই তিনিখনত বগালোঁ, একদম লাষ্ট পঢ়িছোঁ মই নৰ্থ লখিমপুৰ এল ডি কে কলেজত, একদম শিক্ষা জীৱন তাত শেষ কৰিছোঁ আৰু আৰম্ভণি কৰিছোঁ আমাৰ বৰগোহাঁই গাঁও এল পি স্কুলত, তাৰ মাজতে ঢেৰ স্কুল কলেজ বগালোঁ মই, একাডেমিতো পঢ়িছোঁ হাই স্কুল, টাউন এম ভি স্কুলতো পঢ়িছোঁ, ঢেৰ স্কুল আছে আৰু। মই বিয়া পতা মানে মই বিয়া পাতিছোঁ কেইবাবছৰো হ'ল, মোৰ পোৱালিটাও আছে, মোৰ প্ৰেম দুৰ্গৰ প্ৰেমিক মই, কিমান বছৰৰ প্ৰেমিক? প্ৰায় চাৰি বছৰমান ভাল পোৱা, এতিয়া বিয়া পতা পাঁচ বছৰমান হ'ল আৰু, চাৰি পাতে সাত বছৰ আঠ বছৰমান হৈ গ'ল আৰু। কলেজ লাইফৰ প্ৰেম থাকে? কলেজ মোৰ কলেজ তেৰাৰ স্কুলত, স্কুল লাইফৰ তেওঁ স্কুল লাইফৰ মোৰ কলেজ লাইফৰ মানে মই কলেজত পঢ়িছো বস্তু মানে আৰ্ট হয় যে প্ৰেম, প্ৰেম বস্তুটো আৰ্ট হয়, কলা হয় মানে, বোলে আমি এজেগাত বহি থকাতকৈ আমি যদি ঘূৰি ঘূৰি কথাটো পাতোঁ এইটো বস্তুটো ভাল লাগিব, তথাপিও মই এইডোখৰতে এইটো কথা কৈ থওঁ যে প্ৰেম বস্তুটো হ'ল কলা, এইটো আৰ্ট মানে মই হিচাপ কৰা মতে সেইটো মই ক'ব নোৱাৰো মানে, এতিয়া অন কেমেৰাত মই এইটো কথা ক'ব নোৱাৰো, কলাটো অকল এজনক দেখালে নহ'ব নহয়, সেইটোৱে কৈছোঁ বস্তুটো অন কেমেৰাত বেয়া হয় মানে, সেইটো অফ কেমেৰাত এইটো কোৱা কথা মানে, তথাপিও মোৰ শিল্পকলাৰ পৰশ বহুত ৰাইজে পাইছে, যদি কোনোবাই ভিডিঅ' দেখিছে গম পাইছে, এইটো শিল্প মানে এইটো কলা, ইয়াৰ পৰশ যোনে তোনে পাব পাৰে। জীৱনে আপুনি শিক্ষা গ্ৰহণ ক'ৰ ক'ৰ পৰা কৰিছিলে? প্ৰাথমিক শিক্ষা গাঁৱৰ স্কুলতে কৰিলোঁ, তাৰপিছত মই হাই স্কুল পঢ়িলোঁ এল থৰিছ বৰুৱা স্কুলত, থৰিছ বৰুৱা হাই স্কুলত কৰিলোঁ, তাৰপিছত আহিলোঁ এল ডি কে কলেজত, প্ৰেম বস্তুটো মানে ৰাইজ চাওক, প্ৰেম বস্তুটো যেতিয়াই হৈ যাব পাৰে, প্ৰেম অন্ধ, প্ৰেম আৰু আমাৰ কানুন অন্ধ বুলি কয়, যেতিয়াই তেতিয়াই হৈ যাব পাৰে, এইটো ডাঙৰ কথা নাই, হ'ব মই আজি আহি নতুন শিক্ষা থাকে ছোৱালী চৰিত্ৰ ভালেই থাকে বিশেষকে, কিন্তু বিশেষকে ছোৱালীজনী যে মানুহ ঘৰলৈ আহে, ঘৰৰ অহাৰ পিছত কিছুমান নীতি নিয়ম ঘৰৰ ফালৰ পৰা শিকি আহে, এই ঘৰৰ পৰা যে খাপ নাখায় তেতিয়াহে কণ্ডলটো হয়, দুখন হাত সমান, দুখন হাত মিলিলেহে চাপৰটো বাজে, ই শুদ্ধ কথা এটা কৈছে দেই, এইটো মানে আমাৰ চবেই বুজাৰ প্ৰয়োজন, এইটো যিটো দুখন হাতৰ কথাটো কৈছে মানে আপোনাৰ ড্ৰাইভাৰ ভাল হ'ব লাগিব দেই,
দিওঁ সংসাৰটো মানে সংসাৰটো মানুহৰ বাছ এখন বাছ গাড়ী নিচিনা ড্ৰাইভাৰ যদি ভাল থাকে আপোনাৰ বাছ সময়মতে ধুনীয়াকৈ আপোনাৰ কি কয় গন্তব্যস্থান গৈ পাই যাব নহ'লে ড্ৰাইভাৰ ভাল হ'ব কিন্তু বিশেষকৈ আপুনি যে নতুন নতুন ভিডিঅ' বনায় প্ৰতিটো ভিডিঅ'তে এটা এটা নতুন কনচেপ্ট লৈ উলিয়াই নাই কেতিয়াবা আপুনি নাই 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 তেনেকুৱা নহয় মোতকৈ বহুত ভাল ভাল জনা মানুহ আছে বা কিবা আছে অঁ হয় কেতিয়াবা কোনোবা এজন দৰ্শকে চাই মোৰ ভিডিঅ' ভাল পায় তো আৰু তুমি যদি ক'ব বিচাৰিছা মোৰ ইনস্পিৰেশ্যন কোন বুলি বা মই কাৰ পৰা ইনস্পায়াৰ হৈ ভিডিঅ' বনাওঁ মোৰ তেনেকুৱা বিশেষ কোনো ইনস্পিৰেশ্যন নাই আৰু মিছা কথা নকওঁ মই নিজেই ইমান ভাল নাপাওঁ বিবিকি বাইঞ্চৰ ভিডিঅ' কিন্তু বিবিকি বাইঞ্চৰ কিছুমান বস্তু মোৰ বহুত ভাল লাগে তেওঁ কিছুমান কৰাতকৈ কিছুমান পৃথক কাম কৰে সেই কামবিলাক বহুত বেছি ভাল লাগে মোৰ কিন্তু ব্যক্তিগতভাৱে মই বিবিকি বাইঞ্চৰ ভিডিঅ' ইমান নাচাওঁ কিন্তু মোৰ ব্যক্তিগত পচন্দ আৰু মই ব্যক্তিগতভাৱে ভাল পাওঁ আৰু তেওঁলোকৰ পৰা ইনস্পায়াৰ্ড হওঁ মই তেওঁলোকৰ পৰা অনুসৰণ মই নকৰোঁ তেওঁলোকক ইনস্পায়াৰ হওঁ মানে তেওঁলোকৰ পৰা প্ৰেৰণা পাওঁ ভিডিঅ' বনাবলৈ সেইজন হৈছে আমাৰ আশীষ বুলি এজন আছে আশীষ চাচনানী চবেই তেওঁ ভাই চাইছে নেকি মই তেওঁ ভিডিঅ' চাই খুব বেছি ভাল পাওঁ তাৰপিছত আছে বি বি ইউনিক বুলি আছে টি ভি এফ আছে তেনেকুৱা ঢেৰ আছে আপোনালোকৰ চেনেল আছে আপোনালৈ এতিয়া ৰাজীৱ দাই এটা টপিক এতিয়া ঘৰতে মানে চিন্তা কৰে বা স্ক্ৰিপ্ট এটা লিখে স্ক্ৰিপ্ট লিখি পিনি আপোনালৈ প্ৰথমে ফোনৰ সৈতে যোগাযোগ কৰে থাকে নাই তেনেকৈ ফোনৰ সৈতে একো যোগাযোগ নকৰে আহে আমাৰ ঘৰলৈ আহি পিনি কয় এনেকৈ ভিডিঅ' বনাব লাগে জাষ্ট তেনেকৈ বনাই দিওঁ আৰু এনেকৈ এনেকৈ কৰিব লাগিব মোক কৈ দিয়ে সেইটো প্লেনিং আগতে প্লেনিং আপোনালোকে দুজনে আগতে কৰে নে ডাইৰেক্টলি কৰা হয় আগতে আমাৰ তেনেকুৱা ইমান বিশেষ একো প্লেনিং নাথাকে ভাবি থৈ দিওঁ মানে আমি যে এনেকুৱা টাইপৰ ভিডিঅ' এটা বনালে ভাল হ'ব নেকি তাত আমাৰ আমি স্ক্ৰিপ্ট মই এইটো স্ক্ৰিপ্ট নিলিখোৱে মানে মানে বনাই থকা আৰু ওলাই গৈ থাকে তেনেকুৱা ধৰণে ওলাই গৈ কৰি গৈ থাকোঁ আমি আৰু সেই বিশেষকৈ আপোনাৰ ভিডিঅ'ত যে কণমানি ল'ৰাটো লাইফ সেই আপোনাৰ সন্তান মোৰ পোৱালিটো মোৰ পোৱালিটো জুনিয়ৰ ঘটক আমাৰ সেইটা সেই পিছে পিছে কাম মানুহ ধৰিব লয় বিয়া চিয়া পাতিব আমি আছো আমি খাম বিয়া খাম আমি অকলে খাব নে চবেই খাম আমি তেনেকৈ ক'ব আকৌ এতিয়া মানুহ মই আপুনি লাগিছে আমি গোটেইকাল লাগি আছো তিনিজনে আছো এতিয়া হেডলাইনতে অসমৰ পৰা ষ্টাৰ্ট কৰোঁ নেকি ন অসম পৰা ষ্টাৰ্ট অঁ ঠিক আছে অসমৰ ভিতৰত আপোনাৰ বেষ্ট ইউটিউবাৰজনৰ নাম কি অসমৰ একচুৱেলি মোৰ কোৱালিটি ভাল লগা এজনী মানুহ আছিলে আছিলে বুলি এইটো কাৰণে কৈছোঁ বৰ্তমান তেওঁ নাই ভগৱানে তেওঁ নাই আৰু এই পৃথিৱীত নাই মানুহজনে খুব কোৱালিটি ভিডিঅ' বনাইছিলে আচলতে আপোনালোকৰ যদি কোনোবাই দৰ্শকে তেওঁ ভিডিঅ' চাইছে ভাৰ্গৱ মেধি বুলি জানেনে বুলি এটা চেনেল আছিলে তো মই তেওঁৰ ভিডিঅ'বিলাক চাই খুব ভাল পাইছিলোঁ তেওঁ একদম নৰ্মেলি ভিডিঅ' বনায় একদম ৰুম এটাতে বহি ধুনীয়াকৈ ভিডিঅ' বনায় কিন্তু তেওঁ কোৱালিটি ভিডিঅ' বনাইছিলে মই তেওঁ ভিডিঅ' ৰেগুলাৰলি চাইছিলোঁ আৰু ভগৱানে কোৱাত তেওঁ বৰ্তমান নাই মানে আৰু যাৰ যেতিয়ালৈকে যি থাকে ঠিক আছে এবাৰ আহিছোঁ ধৰক আমাৰ অসমতো বহুত ইউটিউবাৰ আছে চবৰে টপিক বেলেগ কণ্টেণ্ট বেলেগ বেলেগ এতিয়া আহিছোঁ ফাৰ্ষ্ট ইণ্টাৰভিউ মোৰ মোৰ নাম ল'ব নালাগে কাৰণ মই ষ্টাৰ্ট কৰিছোঁহে আপুনি নিজে জানে মোৰ ফাৰ্ষ্ট ষ্টাৰ্টিং ফাৰ্ষ্ট ভিডিঅ'ৰ যিটো আছিলে মেইন গুৰি ধৰোঁ যে আছিলে এখেতে ঘটক ডাঙৰীয়া ত' আপোনালোকে যদি চাইছে গম পাব আৰু যদি নাই চোৱা চাই ল'ব একেবাৰে ফাৰ্ষ্ট ভিডিঅ'টো ক্ৰিয়েটাৰ ফ্ৰেছ ছিজন ওৱান বুলি আছে তো সেই সেইখন আছে কিন্তু ফাৰ্ষ্ট এতিয়া ইউটিউবৰ ইণ্টাৰভিউ টপিকত আহিছোঁ আপুনি কাৰ ইণ্টাৰভিউ লোৱা চেনেলটো ধেৰ আছে তাৰপিছত পাতক আৰু নিউজ পল চলিহে বেছি চলি আছে আৰু মই তেওঁলোকৰ চাই ভাল পাওঁ মানে ঠিক আছে এতিয়া নেক্সট আহিছে প্ৰেংক চেনেলৰ প্ৰেংক চেনেল আপুনি কাৰোবাৰ ভাল প্ৰেংক চেনেল মই ইমান প্ৰেংক ভিডিঅ' নাচাওঁ তথাপিও মই আমাৰ লখিমপুৰ প্ৰেংক ষ্টাৰ ভিডিঅ'কেইটা মোৰ বহুত ভাল লাগে শিৱসাগৰৰ এজন আছিলে ধদুৱা প্ৰেংক বুলি খুব ক্ৰিয়েটৰ ফেষ্টত আহিছিলে তো তেওঁলোকৰ চাই ভাল পাওঁ মই আৰু নগাঁৱৰ ভাইটি এটা আছিলে সিও খুব ধুনীয়া প্ৰেংক কৰে তাৰ ভিডিঅ' চাই ভাল পাওঁ গুৱাহাটীৰ প্ৰেংক চেনেল আছে না মোৰ ফেভৰেট কোনো নাই মানে মই তেওঁলোকক ৰেগুলাৰলি চাওঁৱেই মানে ঠিক আছে তেতিয়াহ'লে সেইটো আপোনালোক গোটেইকালে প্ৰিয় বুলি মই গম পালোঁ আৰু মই সকলোকে ঠিক আছে এইবাৰ নেক্সট আহিলে ব্লগাৰ ব্লগাৰ এইটো ক'বই নালাগে আমাৰ মই বৰ্তা ভিডিঅ' চাই বহুত ভাল পাওঁ আমাৰ বৰ্তা কথাটো ক'বই নালাগে পূৰ্বাঞ্চলৰ আমাৰ ভিডিঅ'ত এটা নলেজ থাকে মানে আৰু একচুৱেলি মই সেই নলেজটো ল'বৰ কাৰণে চাওঁ এনেই ব্লগ চাওঁ বুলি এটা প্ৰিপেয়াৰ হৈ ল'ব লাগিব ন মই এতিয়া এটা কমেডি পূৰ্বাঞ্চল চেনেলৰ ভিডিঅ'বিলাক মই চাওঁ বিশেষকৈ তেখেতক মই ব্লগ চাম বা জেগা চাম বুলি নহয় মই তেখেতৰ পৰা মই বহুত ইনফৰমেশ্যন নজনা কথা জানিব পাৰিম সেইকাৰণে চাওঁ সেইটো কাৰণে ভাল লাগে
আৰু ঠিক আছে আহিছোঁ এতিয়া আহিলোঁ বিশেষকৈ এতিয়া মানে চবকে কামোৰ দিব পৰা বেষ্ট কিয় কয় বাৰু আপুনি যে কওকচোন ইউটিউবৰ ভিতৰত অসমত এতিয়া কামোৰ দুটা বনি আছে অসমীয়া ৰোজ মই নাচাওঁ কিন্তু মই ৰোজ চাবলৈ লৈছো ৰাজাক লগ পোৱা পাছৰ পৰা আৰু দেখিছো আমাৰ অসমতো যথেষ্ট ৰোজ চাই ভাল পোৱা মানুহ আছে যথেষ্ট দৰ্শকে ৰোজ চাই মোৰ ৰাজাৰ ভইচটো বহুত ভাল লাগে মানে মেইন কথাটো সেইটো আৰু প্ৰেজেণ্টেশ্যন অসমৰ ডেকাৰ ভাল লাগে তো এনেই মোৰ পাৰ্চনেল ফেভৰেট হ'ল মিষ্টাৰ ৰাজা কিন্তু মই অসমৰ ডেকাৰ প্ৰেজেণ্টেশ্যন ৰাজাতকৈ বেছি ভাল পাওঁ তো দুইটা 90-99 তেনেকুৱা টাইপৰ এই বেছি ভাল ভাল নহয় মানে মই অসমৰ ডেকাৰ প্ৰেজেণ্টেশ্যনটো বহুত ভাল পাওঁ আৰু ৰাজাৰ ভইচটো বহুত মজা লাগে এই দুইজনৰ ভিতৰত যদি মোক ছিলেক্ট কৰিব দিয়ে মোৰ কাৰণে ৰাজাৰ স্থানটো আগত থাকিব তেনেকুৱা বৰ বিশেষ মোৰ তেনেকুৱা জীৱনত ইমান এতিয়ালৈকে তেনেকুৱা ডাঙৰ ঘটনা ঘটা নাই মানে যিটো মোৰ কাৰণে বহুত ডাঙৰ কিবা হয় যে মই সেইটো লাইফত পাহৰি যাওঁ এতিয়ালৈকে ঘটা নাই মানে তেনেকুৱা ঘটনা যিটো মই কোনোদিন পাহৰিব নোৱাৰিম বা কিবা দিন কিন্তু এটা দিন মই কেতিয়াও পাহৰিব নোৱাৰোঁ মোৰ যেতিয়া ল'ৰাটো জন্ম হৈছিলে ন আমাৰ পোৱালিটো সেই দিনটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ সেইটো খুব এটা ভাল লগা দিন নিজেই বাপুকী হৈছোঁ তো বাপুকী হোৱা সেই এক্সপিৰিয়েঞ্চটো মই কোনোদিন নাপাহৰোঁ সেইটো এটা খুব ভাল লগা দিন আৰু বেয়া লগা দিন মোৰ জীৱনত ঢেৰ আছে অসংখ্য আছে মানে মই ঢেৰ থাকা খাইছোঁ মানে বিশেষ দিন নাই দেই এইটো দিন মই কেতিয়াও লাইফত পাহৰিব নোৱাৰোঁ এইটো মোৰ সবতছে বেয়া লগা দিন তেনেকুৱা দিন নাই কাৰণ মোৰ জীৱনত বেয়া দিন যথেষ্ট আজিও চলি আছে সমাজকৰ্মী হিচাপে আপুনি কোনজনক ভাবে তেনেকুৱা বিশেষ কোনো ব্যক্তি নাই তথাপিও মই এজনৰ আদৰ্শ মই বহুত ভাল পাওঁ তেওঁৰ মতাদৰ্শখিনি মোৰ বহুত ভাল লাগে তেওঁৰ নীতিখিনি বহুত ভাল লাগে এজন হ'ল আমাৰ শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা মই তেওঁৰ আদৰ্শ বহুত ভাল পাওঁ মই বিষ্ণুপ্ৰসাদ ৰাভাৰ আদৰ্শ বহুত ভাল পাওঁ আচলতে আচল চেক্ৰিফাইচ কি আচল ত্যাগ কি বিষ্ণুপ্ৰসাদ ৰাভাৰ পৰা শিকিব লাগে মানে ছোৱালী মই বঞ্জুস্না মহন্তক ভাল পাওঁ তোৱালী শৰ্মা ভাল লাগে আপুনি সবতকৈ গুণমুগ্ধ মই তপন দাস আৰু যতীন বৰা দুইজন একদম সমান ভাল পাওঁ পুৰা একদম কথা নাই মানে দুইজনক এজনকো কম বা এজনকো বেছি ভাল লাগে ফিমেলৰ মোৰ বৰষাণী ভাল লাগে আপোনাৰ মোৰ যতীন দা আৰু জুবিন দা অভিনয় দুজনে ভাল তাৰপৰা ফিমেলৰ ফিমেলৰ তোমাৰ বৰষাবা অকল এজন অসমৰ বাহিৰলৈ আপোনাৰ কাৰ গান শুনি কি চবতকৈ বেছি ভাল পায় মই অৰিজিত সিঙৰ ভাল পাওঁ আতিফ আছলাম অৰিজিত সিং কেলাছ এজনৰ নাই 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 এজন মোৰ এজন নাই মই বহুতৰ গান ভাল পাওঁ ফিমেলৰ আহি গ'ল মই বাদ দিলোঁ আৰু শুনিবলৈ ফিমেলো মই বহুতে ভাল পাওঁ নেহা কক্কৰ ভাল পাওঁ সুনিধি ভাল পাওঁ নাই মোৰ ছিংগাৰৰ কোনো কিবা নাই মানে নিৰ্ধাৰিত এজনে বুলি এজনে বুলি নাই অভিনয় অভিনয় শ্বাহৰুখ খান ভাল লাগে বহুত ভাল পাওঁ আৰু তাৰপিছত নৱাজুদ্দিন ছিদ্দিকী ইৰফান খান তাৰপৰা ফিমেলৰ ফিমেলৰ কোনো মানে কোনটো কম ছিংগাৰ বলিউডৰ ছিংগাৰ অৰিজিত সিং আতিফ আছলাম ফিমেলৰ শ্ৰেয়া ঘোষাল নেহা কক্কৰ এক্টৰ ধৰক গোটেই ভাৰতখন এখন বহুত ডাঙৰ ৰাষ্ট্ৰ হয় ভাৰতখনৰ দায়িত্বটো আমি ল'ব কোনো এজনে ল'ব নোৱাৰে সেইকাৰণে সেইখিনি ইমান দূৰলৈ নাযা মই অসমখনৰ কথা সুধিছোঁ অসমৰ মুখ্যমন্ত্ৰী হিচাপে যদি আপোনাক এদিন আৰু আপোনাক এদিন দুজনক যদি দায়িত্বভাৰ দিয়ে যে আপোনালোক দুজনে কিভাৱে কেনেকৈ কৰিব
এদিন এদিনৰ কাৰণে মই মোক যদি অসমৰ দায়িত্ব দিয়ে দেই অসমৰ দায়িত্ব দিলে মই প্ৰথম কি কৰিম গোটেই অসমখনৰ যিটো বাউণ্ডেৰীটো আছে বাউণ্ডেৰীটো পূৰা চিল কৰি দিম পূৰা চিল কৰি দিম বাউণ্ডেৰীটো অসমৰ বাউণ্ডেৰী চিল কৰি আৰু এদিনৰ ভিতৰত যিমান পাৰোঁ সিমান অসমত যিবিলাক অবৈধ অবৈধ লোক আছে অবৈধ যিসকল বাংলাদেশী লোক আছে সি হিন্দু মুছলিম কথা নাই মানে অবৈধ যিসকল বাংলাদেশী লোক আছে অবৈধ লোক আছে গোটেইখিনি মানুহক বাহিৰলৈ উলিয়াই দিম এদিনৰ ভিতৰত গোটেইখন চিল কৰিম আৰু আমাৰ বেলেগ ইনাৰ লাইন যেনে পাৰ্মিট লাগে আপোনাৰ অৰুণাচল গ'লে যিটো ইনাৰ লাইন পাৰ্মিট লাগে সেই পাৰ্মিট ছিষ্টেমটো অসমতো কৰি দিম মানে আপোনাক যদি আপুনি কিভাৱে হেৰি এদিনৰ বাবে যদি মুখ্যমন্ত্ৰীৰ পদটো দিয়ে সেই পদটো আপুনি কিভাৱে মানে সৎকামত খটুৱাব যদি মানে যিমান ধৰ্ষণকাৰী আছে চবকে লগে লগে ফাঁচি তাৰপৰা অকল এটা কামেই কৰিব সেইটো নহয় আৰু কৰিম আৰু তোমাৰ যিমান এইবিলাক ঘোচখোৰ আছে মানে দুৰ্নীতি বিৰোধী সংগ্ৰাম এটা কৰিব সেইবিলাকক মানে হাঁহিৰ থ্ৰুৱেদি আপুনি মানুহক কি বাৰ্তা দিব বিচাৰিছে তাতে ইয়াতো এটা কথা আছে চাওক মানে চবৰে নিজৰ টপিক মানে কি চাওক মানুহে দেই মোক বহুতে সেইটো কথা কয় যে বহুত বহুত মোক কমেণ্ট তেনেকুৱা মই তেনেকুৱা ধৰণৰ কমেণ্ট পাওঁ যে দিনটো বহুত কামৰ খাই থাকোঁ কামৰ মাজত তো তোৰ ভিডিঅ' চালে বা আপোনাৰ তুমি যোনে যি নকয় আৰু তো অন্ততে এবাৰ হাঁহিব পাৰোঁ বা কেতিয়াবা কোনোবাই কমেণ্ট কৰে যে এই তোৰ ভিডিঅ' চালোঁ হাঁহি উঠিলে দিনটো আজি ভালকৈ গুচি যাব তো সেই বস্তুটো বহুত ভাল লাগে আচলতে আৰু সেই বস্তুটোৰ কাৰণেই ইউটিউবটোত লাগি আছোঁ কিবা মই কোনোদিন পইচা ঘটিম বা কিবা কৰিম বুলি ইউটিউবত মই কেতিয়াও অহা নাই তো আচলতে অভিনয় কৰি খুব ভাল পাওঁ অভিনয় পাগল মানুহ যদি কাম ভাল কৰে ৰাইজে আপোনাক যিয়ে নবনাওক আপুনি কণ্টেণ্ট যিয়ে নবনাওক ইউটিউবত কণ্টেণ্ট এটা লাগিবই আপোনাৰ প্ৰথম কথা খিচিৰি কৰি লাভ নাই তো মোৰ অলপ মাজত তেনেকুৱা খেলি মেলি হ'ল খিচিৰি তো আপোনাক প্ৰথম কথা কণ্টেণ্ট এটা লাগিব আৰু ভাল কণ্টেণ্ট যদি ভাল ক্ৰিয়েটিভ আপুনি কাম কৰে মানুহে ভাল পাবই মানুহে ভাল পালে আপুনি ইনেও পইচা পাব তো প্ৰথম কথা আপুনি ফ'কাছ কৰিব লাগিব কি কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনাই আছে কোৱালিটি কেনেকুৱা বনাই আছে সেইটোৰ ওপৰত বেছি নিৰ্ভৰ কৰিব বিশেষকৈ আপুনি কোৱালিটিৰ কথাও নহয় আপুনি মানুহক আচলতে আকৰ্ষণ কৰিব পাৰিব লাগিব মেইন কথা যেনেকৈ নবনাওক ভিডিঅ' ৰাইজে ভাল পাব লাগিব সেইটো বস্তু ৰাইজ মানে সৰ্বোচ্চ ৰাইজ সৰ্বোচ্চ ৰাইজে যিটো বস্তু ভাল পাব তো তেনেকুৱা বস্তু বনালে হৈ গ'ল ঠিক আছে আপোনালোকে যিভাৱে আগবাঢ়ি গৈছে এতিয়া মোৰ ভিউৱাৰ্ছসকলক এতিয়া যিসকলে এই ভিডিঅ'টো চাই আছে মই নাই কিয় চেনেলটো ই যথেষ্ট কষ্ট কৰি আছে সি তাৰ চেনেলটোত আৰু এটা ইউটিউব চেনেল বনাই নি চেনেলটো লৈ যাবৰ কাৰণে কিমান কষ্ট কৰিব লাগে সেইটো আমিহে বুজি পাওঁ মানে যিকেইটাই চেনেলটোৰ বিষয়ে লাগি থাকে এটা এটা ছাবস্ক্ৰাইবাৰ আজি মোৰ 20,000 ছাবস্ক্ৰাইবাৰ পাৰ হৈছে কিন্তু মই জানো মানে সেই 20,000 ছাবস্ক্ৰাইবাৰ হ'বৰ কাৰণে মই তাৰ আগতে যিখিনি সংগ্ৰাম কৰিলোঁ ইয়াক মই এটা কথাই ক'ম তই ডিমটিভেট কেতিয়াও নহ'বি কণ্টেণ্ট ভাল বনাব লাগে যিটো কণ্টেণ্ট চাই ৰাইজে ভাল পাব আৰু ৰাইজলৈ মই এটাই অনুৰোধ ই ইমান মইনাই ইমান কষ্ট কৰি আছে চেনেলটো আপোনালোকে চাওক ভিডিঅ'বিলাক ভিডিঅ'বিলাক আপোনালোকে যদি ভাল পায় ভালটো কওক আৰু যদি ভিডিঅ'টো চাই কিবা এটা বেয়া পাইছে আপোনালোকে সেই বস্তুটো আপোনালোকে খোলাকৈ কৈ দিয়ক যে তোৰ ভাইটি এইটো কিবা এটা বেয়া হৈছে বা আপোনাৰ এইটো বেয়া হৈছে বা তোমাৰ এইটো বেয়া হৈছে এইটো আপোনালোকে ভাল কৰক মই সেইটোৱে বিশেষকৈ মোৰ দৰ্শকসকলে সেইটোৱে ক'ব বিচাৰোঁ যে চাই আছে ভিডিঅ'টো সম্পূৰ্ণকৈ স্কিপ নকৰি লাষ্টলৈকে চাওক চাই মেলি আৰু বিশেষকৈ এইটো কথা মনত ৰাখিব যে মোৰ কিবা ভুল হৈছে আপোনাৰ দায় আঙুলিয়াই দিয়ক যে মুখটোতো ভুল হৈছে এইটো শুধৰা বা এইটো ভুল হৈছে আপুনি সেইবুলি মানে কিবা বেয়াকৈ হেৰি কৰি পিনি মোৰ ওপৰত কিবা ট্ৰল কৰি বা হেৰি কৰি একো লাভ সমালোচনা কৰি লাভ নাই কাৰণ আপোনালোকে মোৰ ভুলটো দেখি পিনি কৈ দিলেহে মই গম পাম যে মোৰ এইটো ভুল হৈছে নেক্সটবাৰ এতিয়া শুধৰাব চান্স পাম বা শুদ্ধ হ'লেও আপোনালোকে ক'ব যে ভাল হৈছে নে বেয়া হৈছে যি হওক নহওক আপোনালোকে কমেণ্ট কৰি জনাব আৰু লুক ষ্টৰ বিশেষকৈ যিসকলে চোৱা নাই মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি আছোঁ লিংকটো আপোনাৰ চেনেলৰ তাত গৈ পিনি আপোনালোকে ভিজিট কৰিব চাব লাইক কৰিব ভিডিঅ'বিলাক ভাল পাবই অভিয়াছলি মই ভাল পাইছোঁ আৰু ভাল ভাল পোৱাৰ পিছত লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মইনাকীয় চেনেলটো যদি এতিয়ালৈকে কোনোবাই আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি তাৰ কিনাৰতে এটা বেল বটন থাকে সেইটো টিপি একদম ওপৰত অল বুলি এটা অপশ্যন থাকে সেই অল বুলি অপশ্যনটো টিপি দিব মোৰ নেক্সট ইণ্টাৰভিউত আহি আছে বেলেগ নহয় আমাৰ চিনেমেটিক শ্বৰ্ট মিষ্টাৰ ব্লগাৰ আমাৰ লখিমপুৰৰ হয় বিতুপন শইকীয়া আহি আছে চ' বিতুপন শইকীয়া সেই ভিডিঅ'টো চাবলৈ যি ক'লে নহয় আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বৰ্তা এইটো চাবই লাগিব